তুমি ইমান দেরি হওয়া নাই? পানি খাবলে আইছিল। যা যা হই থাকা। রুবুল ক, অর্ণবৰ কি হৈছে তই গম পাও নেকি? জানো কি হৈছে তাৰ, তাকচোন বুজিবই নোৱাৰি। ঐ নীল, কেতিয়া আহিলি তই? আহি গলি ন আকৌ বহিবলৈ। কৰিবা আৰু, চানিয়ে সেইদিনা যিখন ভাই খোৱালে, নখোৱালে নো কি কৰিম? ঐ ভয় মাথাত মার না বে, রুবুল কি করেছে সামে মারিছে মো? রাম আইছো র বে, মাথাত মার, মাথাত মার।
হৈছো কি হৈছো মই একো বুঝিব পৰা নাই যোৱা ৰাতি কি হৈছিল মোৰ মনত পেলাব কিয় পৰা নাই নাই কিবা যাতো হৈছিল চাওঁ নেকি এবাৰ হেল্ল' নিধি কোৱা কি কৰি আছা নাই জাষ্ট ৰুম আহি পাইছোঁ মোৰ এটা কথা সুধিবলগীয়া আছিল বাৰু কিবা পৰিৱৰ্তন পাইছা নেকি নাই মোৰ বাৰু কিবা হৈছে নেকি হেল্ল' হেল্ল' নিধি হেল্ল' হেল্ল' নিধি হেল্ল' হেল্ল' ৰুবলক এনে ব্যৱহাৰ কৰিব নালাগিছিল মই কিয় কৰিছো মই এনেকুৱা সেইটো মোক একো কোৱা নাছিল একো বুজি পোৱা নাই হঠাৎ মনটো কিয় বেয়া লাগে হঠাৎ কিয় কিয় খং উঠে মোক কি হৈছে অৰ্ণৱ তোমাৰ গা বেয়া নেকি নাই মোৰনো কি হ'ব একো হোৱা নাই নাই তোমাৰ কিবা এটা হৈছে তোমাক আগতকৈ পৰিৱৰ্তন দেখিছোঁ তুমি ডক্টৰৰ লগত কনচাল্ট কৰিবাচোন ৰিলেক্স অৰ্ণৱ চব ঠিক হৈ যাব নাই তোমাৰ কিবা এটা হৈছে তোমাক আগতকৈ পৰিৱৰ্তন দেখিছোঁ মইহে সলনি হৈছো চাগে সকলোতো ঠিকে আছে নাই মই মোক নিজক সলনি কৰিব লাগিব তোমালোক অৰ্ণৱৰ বন্ধু হয় অৰ্ণৱৰ কি হৈছে জানিব পাৰিম নেকি অৰ্ণৱ ইজ ফাইন
কিন্তু মানসিকভাৱে তেওঁ খুবেই দুৰ্বল আৰু অলপ ৰেষ্টৰো প্ৰয়োজন। তোমালোকে ঠিক সময়তে তেওঁক ইয়ালৈ লৈ আহিলা। ইছে তাৰ কি হৈছে মেডাম? আচলতে অৰ্ণৱ স্কিজোফেনিয়া পেচেণ্ট। মানে কি বেমাৰ এইটো? আজিৰ পৰা প্ৰায় 3 বছৰ আগতে অৰ্ণৱক মই পেচেণ্ট হিচাপে পাইছিলোঁ আৰু 7 দিনমান মই কাউন্সেলিঙো কৰিছিলোঁ। হঠাৎ এদিন ঘৰ চাদৰ ওপৰৰ পৰা পৰি গৈছিল। লাগ ভাল আছিল, ইমান হেভি ইঞ্জুৰি নহ'ল। হয়তো তেতিয়াৰ পৰাই তেওঁৰ মনত কিবা এটা ভয় সোমাই গ'ল। কেতিয়াবা হঠাৎ ভয় খায়, হঠাৎ খং উঠে। এনেকুৱা পেচেণ্টে নিজে সজাই লোৱা পৃথিৱী এখনত বাস কৰিবলৈ লয় আৰু তেওঁলোকৰ ইমেজিনেশ্যনৰ কোনো লজিক নাথাকে। জেনেৰেলি এইবোৰ চিমটমছ আমি 16-25 এজ গ্ৰুপৰ মাজতে দেখিবলৈ পাওঁ। অৰ্ণৱৰ বেমাৰটো ভাল হ'বনে মেডাম? বৰ্তমান অৰ্ণৱৰ পৰিস্থিতিটো চাই যদি তেওঁ এটা সুস্থ পৰিৱেশ আৰু প্ৰপাৰ ট্ৰিটমেণ্ট পায় তেন্তে তেওঁ অতি সোনকালে সুস্থ হৈ উঠিব। মেডাম, সি অনবৰতে কোনোবা নিধি নামৰ ছোৱালীজনীৰ লগত কথা পাতি থাকে। মই চিঞৰ তাই চব কথাই জানিব। নিধি? নিধি মোৰ নামহে? ইণ্টাৰেষ্টিং, মই জনাত অৰ্ণৱৰ জীৱনত আজিলৈকে কোনো নিধি নামৰ ছোৱালী নাই আৰু আজিও মই অৰ্ণৱক কাউন্সেলিং কৰিছোঁ। তেওঁতো মোক এবাৰো নিধিৰ কথা কোৱা নাই। কিন্তু তালৈচোন অৰ্ণৱতে নিধি ফোন আহি থাকে। বুজিছোঁ। 3 বছৰ আগতে মই যেতিয়া অৰ্ণৱক কাউন্সেলিং কৰিছিলোঁ হয়তো তেতিয়াৰ পৰাই তেওঁৰ মন মগজুত মোৰ নামটো ৰৈ গ'ল। নিধি, সেইটো এটা মনৰ মাজত সজাই লোৱা এটা কেৰেক্টাৰ, তাৰ বাহিৰে একো নহয়। যদি সঁচাকৈয়ে নিধি নামৰ কোনোবা থাকিলে হয় তেন্তে এবাৰ হ'লেও অৰ্ণৱে ক'লেহেঁতেন। ডোণ্ট ৱাৰি, তোমালোকে চিন্তা নকৰিবা, নাও এভৰিথিং ইজ ফাইন। আৰু যদি কিবা থাকে তোমালোকক মই নিশ্চয় জনাম। এইটো ৰুমে দিম বুজিছা? আগতে ইয়াত অৰ্ণৱ নামৰ ল'ৰা এজন আছিল, বৰ ইণ্টাৰেষ্টিং। বাৰু, সি যদি আহে তোমাক কিন্তু অন্য এটা ৰুমলৈ পঠিয়াম দেই।